মই বর্তমান উপস্থিত আছো হদিয়া অমরপুর 2 নং কার্মি গাঁৱত। 2 নং কার্মি গাঁৱৰ শ্রী জয়ন্ত কুলি আৰু শ্রীমতী সুমিত্রা কুলির পুত্র পোনমানি এজন লড়া এটা আছে, তেওঁৰ নাম মিগম কুলি। মিগম কুলিয়ে হেনো তেওঁৰ গাঁৱৰ ল'ৰা ছোৱালী কিছুমানে কৈছে যে তেওঁ 100টা 200টা প্ৰশ্নৰ উত্তৰ দিব পাৰে। গতিকে আজি মই তেওঁক সাক্ষাৎকাৰ কৰিবলৈ আহিছোঁ। গতিকে তেওঁ কিমানটা প্ৰশ্নৰ উত্তৰ জানিব পাৰে এজনী 4 বছৰীয়া কটমানি ল'ৰাটিয়ে? গতিকে তেওঁক মই আজি সুধিব আহিছোঁ। গতিকে তেওঁ তুমি কৈ যাবা, মই সুধি যাম দেই। তুমি প্ৰশ্নবিলাকৰ উত্তৰ কৈ যাবা, মই সুধি যাম দেই এফালৰ পৰা। তোমাৰ নাম কি? নমস্কাৰ, মোৰ নাম শ্ৰী মিগম কুলি। তোমাৰ দেউতাকৰ নাম কি? সুমিত্রা কুলি। তোমার দেউতাকর নাম? তোমার মাকর নাম কি? সুমিত্রা কুলি। আমার গাঁৱৰ গাম্বৰজনৰ নাম কি? তৰণদীপ পেগু। তোমার বিদ্যালয়খনৰ নাম কি? বিদ্যালয়খনৰ নাম কি? তোমার বিদ্যালয়খনৰ নাম কি? নাংগাপুৰ প্ৰাথমিক বিদ্যালয়। তুমি কোন শ্ৰেণীত পঢ়া? অসমৰ মুখ্যমন্ত্ৰীজনৰ নাম কি? অসমৰ স্বাস্থ্যমন্ত্ৰী কোন? অসমৰ শিক্ষামন্ত্ৰীজনৰ নাম কি? অসমৰ কৃষি মন্ত্ৰী কোন? অসমৰ বিত্তমন্ত্ৰী কোন? অসমৰ উন্নয়ন মন্ত্ৰী কোন? অসমৰ পৰিবহণ মন্ত্ৰী কোন? অসমৰ গ্ৰাম্য উন্নয়ন মন্ত্ৰী কোন? অসমৰ মৎস্য পালন মন্ত্ৰী কোন? অসমৰ জলসম্পদ মন্ত্ৰী কোন? অসমৰ চাহ জনজাতি কয়লা মন্ত্ৰী কোন? অসমৰ ক্ৰীড়া মন্ত্ৰী কোন? মহাত্মা গান্ধীৰ আচল নাম কি? মহাত্মা গান্ধীক কোনে হত্যা কৰিছিল? অসমৰ বৃহত্তম ৰেজাংশনৰ নাম কি? অসমৰ মুঠ মাটিকালি কিমান? বৰ্তমান ভাৰতৰ প্ৰধানমন্ত্ৰী কোন? বৰ্তমান ভাৰতৰ ৰাষ্ট্ৰপতি কোন? ভাৰতৰ বৰ্তমান উপৰাষ্ট্ৰপতি কোন? বৰ্তমান ভাৰতৰ বিত্তমন্ত্ৰী কোন? ভাৰতৰ বৰ্তমান গৃহমন্ত্ৰী কোন? ভাৰতৰ বৰ্তমান শিক্ষামন্ত্ৰী কোন? ভাৰতৰ ৰাষ্ট্ৰীয় গছ কোনটো? ভাৰতৰ ৰাষ্ট্ৰীয় চৰাইৰ নাম কি? ময়ূৰ। ভাৰতৰ আটাইতকৈ সৰু ৰাজ্যখনৰ নাম কি? ভাৰতৰ ডাঙৰ ৰাজ্যখনৰ নাম কি? পৃথিৱীৰ আটাইতকৈ ডাঙৰ দেশখনৰ নাম কি? পৃথিৱীৰ আটাইতকৈ পুৰণি ধৰ্মখনৰ নাম কি? ভাৰতৰ আটাইতকৈ ডাঙৰ ধৰ্মখনৰ নাম কি? হিন্দু ধৰ্ম। ৰেডিঅ' কোনে আৱিষ্কাৰ কৰিছিল? বিদ্যুৎ কোনে আৱিষ্কাৰ কৰিছিল? ঘড়ী কোনে আৱিষ্কাৰ কৰিছিল? পৃথিৱীৰ প্ৰথম মহাকাশলৈ যোৱা জন্তুৰ নাম কি? অসমৰ প্ৰথম বিশ্ববিদ্যালয়খনৰ নাম কি? অসমৰ প্ৰথম বোলছবিখনৰ নাম কি? পৃথিৱীৰ ডাঙৰ মৰুভূমিখনৰ নাম কি? কি জন্তুৱে বেছিকৈ ধাত থাকে? কি জন্তুৱে ফানিকালে মৰি যায়? আমাৰ মহকুমাখনৰ নাম কি? আমাৰ জিলাখনৰ নাম কি? অসমৰ জাতীয় ফুল কি? ভাৰতৰ ৰাষ্ট্ৰীয় ফুল কি? ভাৰতৰ ৰাষ্ট্ৰীয় ফুল কি? উৎসৱ কি? বিহু। ৰামায়ণ কোনে লিখিছিল? বাল্মীকি। শংকৰদেৱৰ জন্ম কোন? বৰজাল পুখুৰী। স্বাধীনতা দিৱস কেতিয়া পালন কৰা হয়? 15 আগষ্ট। আলি আই লিগাং অৰ্থ কি? ক্ৰিকেট দিৱস উৎসৱ। অসমৰ ৰাজধানীৰ নাম কি? দিছপুৰ। ভাৰতৰ ৰাজধানীৰ নাম কি? নতুন দিল্লী। টি এম পি কে পুলমি নেকি? কমিশ্যন কৰি কাবা। ভাৱেল কেইটা? 5টা। কি কি? এ ই আই ও ইউ। টেন্স কেই প্ৰকাৰ? 3 প্ৰকাৰ। কি কি? প্ৰেজেন্টেল পাৰ্চন ফিচাৰছ। ঋতু কেই প্ৰকাৰ? 2 প্ৰকাৰ। কি কি? কৃষ্ণ বৰকা আৰু টমেণ্ট এইট বন্ড। কম্পিউটাৰ কোনে আৱিষ্কাৰ কৰিছিল? কালাৰ। ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত কোনে লিখিছিল? ৰবীন্দ্ৰনাথ ঠাকুৰ। ভণ্ডে মাতৰম লিখক কোন? বংকিমচন্দ্ৰ চট্টোপাধ্যায়। এটা অভ্ৰ প্ৰকাশ কৰা কাবলৈ না কল পুলি? চলা। যাৰ নায়কৰ? অগৰি। কৰিবলগীয়া কাম? প্ৰজাব্য। যি পানী চলে? জলাশ। ধান তোৱা কৰ? পৰা। মানুহৰ হাৰ কিমান ডাল থাকে? 72টা। ভাৰত স্বাধীন কেতিয়া হৈছিল? 1947। কেইদিনে হে গপ্তা? কি কি?
কেই মাহে এক বছর ধরে মাহে এক বছর কেই দিনে এক বছর তোমায় গছি দিনে এক বছর ইয়েটা কি জন্তুয়ে ফুরকৰ পৰা মাইকী হ'ব পাৰে কোনটো প্ৰাণীয়ে মূৰ কাটিলে জীয়াই থাকে বিশ্বৰ প্ৰথম নদ কোন কোন দেশত বনোৱাইছে ভাৰতৰ ভিতৰত কোন কোন ৰাজ্যৰ সৰ্বাধিক বিদ্যালয় আছে নিগনি এক বছৰ কিমানটা পোৱালি জন্ম দিব পাৰে ভাৰতৰ ৰাষ্ট্ৰীয় নদীৰ নাম কি কোনটো জন্তুৱে জংঘলৰ ৰজা বুলি জনা যায় পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাগৰৰ নাম কি পৃথিৱীৰ আটাইতকৈ দীঘল নদীখনৰ নাম কি পৃথিৱীৰ বাবে শক্তিৰ মূল উৎস কোনটো পৃথিৱীৰ আটাইতকৈ সৰু মহাদেশখনৰ নাম কি পৃথিৱীৰ আটাইতকৈ ওখ প্ৰাণীৰ নাম কি পৃথিৱীৰ আটাইতকৈ ডাঙৰ পুলৰ নাম কি পৃথিৱীৰ আটাইতকৈ নদী দ্বীপখনৰ নাম কি ভাৰতৰ প্ৰথম মহিলা প্ৰধানমন্ত্ৰীজনৰ নাম কি ইন্দিৰা গান্ধী ঐতিহাসিক পৰ্বতটোৰ নাম কি অৰুণাচল ভাৰতৰ জাতীয় প্ৰাণীৰ নাম কি মাধৱদেৱৰ জন্ম কৰিছিল অসমত পোনপ্ৰথমে চাহ বাগিচা কোনে স্থাপন কৰিছিল নামঘোষা কোনে ৰচনা কৰিছিল আহোমে মোগলক কোন চনত শৰাইঘাটৰ যুদ্ধ পৰাস্ত কৰিছিল আহোম ৰজা কোন আছিল বন্য প্ৰাণী অভয়াৰণ্য ক'ত অৱস্থিত অসমৰ ৰাজ্যিক প্ৰাণী কি অসমৰ মুঠ কিমানটা লোকসভা সমষ্টি আছে ভাৰতৰ জাতীয় পিতা বুলি কাক কোৱা মহাত্মা গান্ধী কাগজৰ আৱিষ্কাৰ কোন দেশত হৈছিল সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটোৰ নাম কি বৃহস্পতি মহাপ্ৰভু শংকৰদেৱৰ কোন চনত জন্ম হৈছিল ৰামায়ণ কোনে লিখিছিল মহাভাৰত কোনে ৰচনা কৰিছিল ব্যাসদেৱ ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰীজনৰ নাম কি পণ্ডিত জৱাহৰলাল নেহৰু ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতিজনৰ নাম কি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ কি জন্তুৱে দুশ বছৰলৈকে জীয়াই থাকে কিছু কোনে ক'লে আপুনি মোক তেজ দিয়া মই আপোনাক স্বাধীনতা দিম কোনটো চৰাই কুলিৰ বাহত কণী দিয়ে কুলি চৰাই কোন মাহত আটাইতকৈ কম দিন থাকে ফেব্ৰুৱাৰী বেদ কেই প্ৰকাৰ দুই প্ৰকাৰ বেদ কেই প্ৰকাৰ চাৰি প্ৰকাৰ কি কি ঋগ্বেদ আমবেদ যজুৰ্বেদ কোন মছলা মছলা ৰাণী বুলি কোৱা হয় কোন মছলা মছলা ৰজা বুলি কোৱা হয় ক'লা জলকীয়া পৃথিৱীৰ কোনখন দেশত এটা মহ পোৱা নাযায় ফ্ৰান্স কোনে মোবাইল আৱিষ্কাৰ কৰিছিল মাৰ্টিন কুপাৰ কোনে লাইট বাল্ব আৱিষ্কাৰ কৰিছিল টমাছ এডিছন